Namaskar, bondhu hokol apunalokok swagatam janaisu Advance Assam YouTube channelot. Aji apunalokor babe punor loisu pasta asui dhoronor prashno uttor. Gotike video tu nishchoy hekaloke sai thakibo. Joa barar prashno asil kun goraki byaktik manav computer boli akhya diya hoise. Yar uttor tu hoise Bharotor Hakuntala Devik. Ongkho grohon korar babe dhonnobad. Itihasu najir khonda tu arambho koru. এক নম্বৰ প্ৰশ্নটো হৈছে ধানৰ খেতিৰ পথাৰৰ পানীত কি জীৱ এৰি দিলে সেই ধানৰ উৎপাদন 20ৰ পৰা 30 শতাংশ বাঢ়ি যায় আচৰিত নহয়নে এনে ধৰণৰ আৰু বহুকেইটা তথ্য আছে গতিকে ভিডিঅটো নিশ্চয় একলকে চাই থাকিব ইয়াৰ উত্তৰটো হৈছে ধানৰ খেতিৰ পথাৰৰ পানীত মাছ এৰি দিলে সেই ধানৰ উৎপাদন 20ৰ পৰা 30 শতাংশ বাঢ়ি যায় দুই নম্বৰ প্ৰশ্নটো হৈছে কোনখন দেখে একে সময়তে হাতখন দেখৰ হৈতে যুদ্ধ কৰিছিল আপুনি ইয়াৰ বিষয়ে জ্ঞাতনে জনাবচোন ইয়াৰ উত্তৰটো হৈছে ইজৰাইল দেখে একে সময়তে হাতখন দেখৰ হৈতে যুদ্ধ কৰিছিল তিন নম্বৰ প্ৰশ্নটো হৈছে ইংৰাজে ভাৰতৰ লগতে কিমানখন দেশত ৰাজত্ব কৰিছিল আপুনি জানেনে বলক আপোনাক 10 ছেকেণ্ড সময় দিছো জনাবচোন ইয়াৰ উত্তৰটো হৈছে ইংৰাজে 22 খন দেশৰ বাহিৰে সকলো দেশতে ৰাজত্ব কৰিছিল চাৰি নম্বৰ প্ৰশ্নটো হৈছে কোনগৰাকী ব্যক্তিয়ে 1.6 কিলোমিটাৰ দূৰত থকা যিকোনো বস্তুকে স্পষ্টভাৱে দেখা পায় আচৰিত দৃষ্টিশক্তি নহয়নে আৰু তথ্যবোৰ ভাল লাগিলে নিশ্চয় লাইক আৰু শ্বেয়াৰ কৰিব লগতে কোনটো তথ্য বেছি ভাল লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব ইয়াৰ উত্তৰটো হৈছে ভেৰুনিকা সিডাৰ নামৰ মহিলা গৰাকীয়ে 1.6 কিলোমিটাৰ দূৰত থকা যিকোনো বস্তুকে স্পষ্টভাৱে দেখা পায় পাঁচ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে আমি সকলোৱে জানো যে অহা 17 ছেপ্টেম্বৰ তাৰিখে বিশ্বকৰ্মা পূজা বুলি কিন্তু আপুনি জানেনে সেইদিনাখন কোনটো দিশে মূৰ কৰি পূজা কৰিব লাগে সকলোৱে জনাটো আৱশ্যক বুলি মই ভাবোঁ আৰু আপুনি যদি নতুন তেতে এনে ধৰণৰ প্ৰশ্ন উত্তৰ পাই থাকিবৰ বাবে এই চেনেলটো নিশ্চয় ছাবস্ক্রাইব কৰিব
ইয়াৰ উত্তৰটো হৈছে শাস্ত্ৰ অনুসৰি ঈশ্বৰ সকলো দিশতে বিৰাজমান, কিন্তু সকলো দিশৰ এটা নিজস্ব মহত্ব আছে তথা পূজা কৰা ব্যক্তিজনৰ ওপৰতো প্ৰভাৱ বিস্তাৰ কৰে আৰু সময়ৰ অনুপাতে পূজা কৰা দিশো পৰিৱৰ্তন হয়। যেনে ৰাতিপুৱা পূজা কৰিলে পূব দিশে মূৰ কৰি পূজা কৰিব লাগে আৰু 12টাৰ পাছত পূজা কৰিলে পশ্চিম দিশে মূৰ কৰি পূজা কৰিব লাগে। লগতে ৰাতি পূজা কৰিলে উত্তৰ দিশে মূৰ কৰি পূজা কৰিব লাগে। লগতে শাস্ত্ৰত উল্লেখ কৰিছে যে পূব দিশ হৈছে ঈশ্বৰৰ দিশ। এই সকলোবোৰ শাস্ত্ৰত উল্লেখ কৰা কথা, এতিয়া মানে নামানে সকলো নিজৰ কথা। আপোনালোকৰ বাবে এইটো প্ৰশ্ন, অসমৰ জাতীয় সংগীতটো কি? প্ৰত্যেকজন অসমীয়াই জনাটো আৱশ্যক বুলি মই ভাবোঁ। উত্তৰটো কমেণ্ট কৰি জনাব। ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।